আমি হাদিপুরা যুবসংঘৰ তৰফৰ পৰা কন আগবাইছে হাদিপুরা যুবসংঘৰ সভাপতি তাপস ৰাভাই ধন্যবাদ আৰু তাৰ লগে লগে এটি গ্ৰন্থ আমি আগবঢ়াইছো এই হিমাৰ হিপাৰে গ্ৰন্থখনৰ লেখক প্ৰখেনচন্দ্ৰ ৰাভাই এই গ্ৰন্থ টপলাতি তেওঁলৈ সন্মান জনাইছে তাৰ কাৰণে ধন্যবাদ আৰু কিতাপখন খুব মূল্যৱান বস্তু এটা আজি উপহাৰ হিচাপে পাইছোঁ চ' নিশ্চয়কৈ এই কিতাপৰ মূল্যটো মই দিবলৈ চেষ্টা কৰিম নিশ্চয়কৈ পঢ়িম আৰু গীতৰ মাজলৈ আহিছোঁ নে কি কয় সকলোৱে গীত শুনিবলৈ আজি ৰখি আছে হয়নে আৰু সুধিব বিচাৰিছে সকলোকে গীত শুনিবলৈ আহিছেনে নাচিম বুলিও আহিছে নাচিব খালি আমাৰ বাইদেউখিনি লাজ কৰি আছে ন অকণমান লাহে লাহে নাচিবটো আৰম্ভ হৈ যাব লাগিব হয়নে ঠিক আছে বাৰু খুব ধুনীয়া এটি গীত গাবলৈ চেষ্টা কৰিছোঁ